Jungle. Everyone's like, ayo, mama ko ko yung news. Rise call, sorry ko today video to. Hello friends, ko ko ya sa kaya mo ko aru dia. Imani mo to puti rin sa jo puti ke bale nasi dilu e pa. Sorry ko video po ek bale hikole ke. Aji mo ja pule ulay su mo mar ko ko na ulay aru logo te mo logo aji dia. আমি আহি পাই গলো হি এটা ট্রেন স্টেশন ট্রেনৰ বাবে কৰি আছো আমি ওয়েট আহি পাবো হি আমাৰ ট্রেন ফোন আৰু ট্রেন অহাৰ আগতে এটা কুকুৰ পোৱালি দেখিবালো বাইদেউ গৰাকীৰে হয় ইমান মৰম লগা আৰু লগতে আৰু এটা কথা কবলৈ পাহৰিছো এয়া যে দেখিছে আমাৰ নেয়াছৰ লগত আছে আমাৰ দেউতা দেউতা ওলাইছে আমাৰ মাৰ ঘৰখনলৈ কাৰণ তেখেত যোৱাই নাছিলে আৰু সেয়া আৰু ট্রেন ষ্টেচনৰ পৰা আমি নামিলো আমগুৰিত Yeah, bye bye. I'm going to bye bye Didilo. I'll wait here. I'm going to go to the house. পেহি ঘৰ সোমাই ল'ম যিহেতু আমগুৰিতে আমাৰ পেহি ঘৰ আছে পেহি ল'ৰা আহিছে ভাইটি আমাক নিবৰ কাৰণে আমি অকণমান ৱেইট কৰি আছোঁ দেৰি হৈছে আহি পোৱা ভাইটিৰ ল'ৰা স্কুলত আছে একেবাৰে স্কুলৰ পৰা লৈ বাহিৰে বাহিৰে আমাক নিবলৈ আহিছে পেহি ঘৰখনৰ পিছতে আমি যাম আমি আমাৰ গন্তব্য স্থান আমি বিয়ালৈ আৰু চাই থাকক ভিডিঅ'বোৰ একেবাৰে শেষলৈকে ঘৰত পাৰ্টি দিয়া হোৱা নাই পাৰ্টি নহয় মানে বিয়াই হয় আজি ৰিজৰ্টতে দিছে লগৰ লগ পাই গ'লোঁ আৰু লগৰ লগ পোৱাৰ আগতে তাই মানে বাহিৰত ফটো শ্বুট কৰি আছিলে যাৰ বিয়া আছে তাই আৰু সেইকাৰণে আমি অকণমান দেৰি বাহিৰতে ৰৈ দিলোঁ আৰু ভিতৰলৈ যোৱাৰ আগতে আৰু এয়া সামনি লাগিলে বাহিৰত ৰৈ যিহেতু কইনা ফটো শ্বুট কৰিবই ভিতৰলৈকে আহি গ'লোঁ আৰু চাওঁ কওঁতে কওঁতে আৰু কইনাও আহি গ'ল একেবাৰে আমাৰ লগতে ফটো শ্বুট কৰি হৈ গ'ল তাইৰো আৰু এয়া আৰু ভিতৰত আহিও শান্তি পোৱা নাই কইনাই ফটোৱে ফটো চবৰ লগতে যিহেতু উঠিবই লাগে ফটো ভাল লাগে আৰু চবেই সাজি কাচি আহে বিয়া দিনটোত মাতুল দি গ'লহি আৰু আনফালে এয়া আৰু কইনা ফটো উঠাই আছে আহিবলৈ সময় পোৱা নাই আমাৰ ওচৰত এয়াহে আচল দোস্তি ন এইজনী দেই আমাৰ কেইটামানি ছোৱালী আৰু এইজনী হ'লে আমাৰ নেয়াচা দুইজনীয়ে হাত মিলাই লৈ পুৰা খেলিছে আৰু খেলাত ব্যস্ত হৈ গৈছে আৰু যিহেতু বিয়া ঘৰত আহিলে খাবই লাগিব খোৱাটো মেইন এতিয়া আমি গৈ আছোঁ খাবৰ কাৰণে ওপৰত ৰ'ব আকৌ কি কি খাওঁ থালিকেইখন দেখাই দিম আপোনালোকক যিহেতু বুফেট ছিষ্টেম কৰিছে নিজেই লৈ লৈ খাব লাগিব আৰু নিজৰ ফেভৰেটবোৰ চাই চাই খাব লাগিব বিয়াত লৈ এতিয়া
লাগিছেনে হিমানতে টাটা বাই বাই আৰু আমি এতিয়া ঘৰলৈ যাবলৈ লৈছোঁ এতিয়া ঘৰত গুচি যাম